নমস্কাৰ প্ৰিয় অনুৰাগীসকল, আজি সূৰ্যই ৰাশি পৰিৱৰ্তন কৰিব। ধনু ৰাশিৰ পৰা সূৰ্যই মকৰ ৰাশিত প্ৰৱেশ কৰিব, গতিকে বাৰত ৰাশিৰ ওপৰত কি কি প্ৰভাৱ পৰিব সেই বিষয়ে ভালদৰে জানি লওক। বলতেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটো যদি ভিডিঅ'বিলাক ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় দৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। মেষ ৰাশি, এই মকৰ সংক্ৰান্তিত সূৰ্যই ৰাশি পৰিৱৰ্তন কৰাৰ ফলত আপোনাৰ বহুত শুভ হ'ব। যি কামতে হাত দিব তাতে সফলতা লাভ কৰিব। সময় ভালদৰে অতিবাহিত হ'ব তথা পদোন্নতি আদিৰ যোগ আছে চাকৰিত। মেষ ৰাশি, আপোনাৰ অলপ বিশেষ সমস্যাৰ সৃষ্টি হ'ব পাৰে এই পৰিৱৰ্তনৰ ফলত, গতিকে অলপ সাৱধানে চলিব। বাদ বাকী আপোনাৰ বেয়া নহয়, কিন্তু অলপ কঠিনতা আপুনি লাভ কৰিব পাৰে যিকোনো কামত। মিথুন ৰাশি, আপোনালোকৰ অলপ অসুবিধা হ'ব পাৰে, গতিকে যিকোনো বাদ বিপদৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰিব। অলপ অশান্তি থাকিব পাৰে, ঘৰতো সদস্যবোৰৰ মাজত মনোমালিন্য হ'বলৈ নিদিব, সকলো কথা ধৈৰ্য ধৰি থাকিবলৈ চেষ্টা কৰিব, লগতে স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব। কৰ্কট ৰাশি, শাৰীৰিক শ্ৰম বাঢ়িব, খাদ্য আদিৰ প্ৰতি খোৱা লোৱাত অলপ সাৱধান হ'ব, কাৰণ কিবা অলপ অনিষ্ট কৰিব পাৰে, আৰু স্বাস্থ্যৰ প্ৰতি বিশেষ যত্ন ল'ব। আৰু ভ্ৰমণ আদি হ'ব পাৰে, অলপ কষ্ট হ'ব পাৰে। সিংহ ৰাশি, আপুনি ৰোগমুক্ত হ'ব পাৰিব, পুৰণা বেমাৰৰ পৰা ৰেহাই পাব, লগতে শত্ৰু নমন কৰিব পাৰিব, উৎসাহিত হৈ থাকিব, কামৰ সফলতা লাভ কৰিব। কিবা কথাত ডাঙৰ নিৰ্ণয় ল'লে ভালদৰে ভাবি চিন্তিয়ে ল'ব। কন্যা ৰাশি, মানসিক অশান্তি অলপ থাকিব, গতিকে চাকৰি আদিত আপুনি সাৱধানে চলিবলৈ চেষ্টা কৰিব, স্বাস্থ্য যত্ন ল'ব, লগতে বাদ বিবাদত জড়িত নহ'ব। তুলা ৰাশি, আপোনাৰ কষ্ট অলপ বেছি হ'ব, লগতে বেমাৰ আদি হ'ব পাৰে, গতিকে অলপ স্বাস্থ্য সচেতন হৈ চলিব, অৰ্থাৎ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব। বৃশ্চিক ৰাশি, ধন লাভ, আয় বৃদ্ধি তথা চাকৰিত শুভ হ'ব, শত্ৰু দমন কৰিব পাৰিব, নতুন কাম আৰম্ভ কৰিব পাৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, যি কাম কৰিব খোজে সেই কাম পূৰ্ণ কৰিব পাৰিব। ধনুৰাশি, খৰচৰ মাত্ৰা কমাবলৈ চেষ্টা কৰক, অযথা বাদ বিবাদত জড়িত নহ'ব, লগতে আত্মীয় স্বজন তথা প্ৰিয়জনৰ সৈতে আপুনি মিলিজুলি চলিবলৈ চেষ্টা কৰক, আৰু যিকোনো ডাঙৰ নিৰ্ণয় লওঁতে তেওঁলোকৰ সহায় লওক তথা ভাবি চিন্তিয়ে নিৰ্ণয় লওক। মকৰ ৰাশি, আপোনাৰ শাৰীৰিক শ্ৰম বাঢ়িব, ধন খৰচ আদি বেছি হ'ব, লগতে কাৰো লগত বাদ বিবাদত জড়িত হ'বলৈ চেষ্টা নকৰিব। কুম্ভ ৰাশি, জেদতে আপুনি কোনো সিদ্ধান্ত নল'ব, কোনোবাই আপোনাক ঠগিব পাৰে, গতিকে সাৱধান হৈ চলিব, লগতে অদৰকাৰী যোজনা কিছুমানত নিজৰ অৰ্থ ব্যয় নকৰিব। মীন ৰাশি, আপোনাৰ পদোন্নতিৰ যোগ হ'ব, লগতে বিভিন্ন ঠাইৰ পৰা উপহাৰ তথা পুৰস্কাৰ আদি লাভ কৰিব, আয় বৃদ্ধি হ'ব, যি কৰি আছে তাৰ আপুনি উচিত পৰিণাম লাভ কৰিব। পুনৰ্নবীসকল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু সদায় দৰে আছামিজ এষ্ট্ৰলজি তথা আছামিজ বাস্তুৰ ওপৰত ভিডিঅ' পাই থাকিবলৈ আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।